আজি মই আপোনালোকলৈ লৈ আহিছো এটা নতুন ৰেচিপিটো হৈছে খিচিৰিখিনি মই আজি আপোনালোকক ধুনিয়াকৈ বনাই দেখুৱাম আৰু মই লৈ আছো তাৰ কাৰণে এনেকে সবজি এফালে মই লৈ আছো ৰঙলাও আলু গাজৰ কাটি লৈছো আৰু এফালে লৈছো মই এনেকে ফুলকবি স্কচ আৰু এটা পেপসিকাম আৰু এনেকে লৈ আছো মই আধা কেজি এনেকে মগুৰ দালি মই এতিয়া মগুৰ দালিখিনি ধুনিয়াকৈ ভাজি লম আৰু আপোনালোকক আশা কৰো এই ৰেচিপিটো খুবেই ভাল লাগিব আৰু আপোনালোকে ৰেচিপিটো সম্পূৰ্ণ চাব এতিয়া মই খিচিৰিখিনি বনাবৰ কাৰণে মগুৰ দালিখিনি ভাজি লম আৰু মই এনেকে গেছত কেৰাহী বহাই দিছো কেৰাহীত মই এতিয়া দি আছো ঘিউ মই এতিয়া ইয়াত এই মগুৰ দালিখিনি দি দিম দি মই এখিনি ভালদৰে ভাজি লম এনেকে মই মগুৰ দালিখিনি ভাজি ললো আৰু মোৰ এখিনি ভজা হৈ গল মই এতিয়া এখিনি নমাই দিম এনেকে মই নমাই ললো এখিনি মই এতিয়া থৈ দিম সাইডত আৰু মই কেৰাহী বহাই লৈছো কেৰাহী মোৰ গৰম হৈ গৈছে মই এতিয়া তেল দি আছো ইয়াত মিঠা তেল ব্যৱহাৰ কৰিম মই তেল মোৰ গৰম হৈ গৈছে মই এতিয়া সবজিখিনি গুটেখিনি ইয়াত তেলত ভাজি লম এনেকে আলু মই 2 মিনিট ভাজি ললো আৰু মই এতিয়া ইয়াত ফুলকবিখিনি দি দিম গুটে সবজিখিনি দি মই একদম ধুনিয়াকৈ এখিনি ভাজি লম এনেকে সম্পূৰ্ণ সবজিখিনি দি মই ভাজি লৈছো অকমান সময় আৰু দি আছো মই এনেকে হালধি অকনমান আৰু দিছো মই অকনমান নিমখ দি মই এখিনি অকনমান লৰাই এখিনি মই আৰু অকনমান সময় ভাজি লম সবজি মই ভাজি ললো 10 মিনিট মান মোৰ ভজা হৈ গল এতিয়া মই সবজিখিনি নমাই লম সবজি মোৰ ধুনিয়া সিজি গৈছে সবজি মই নমাই ললো এনেকে এখিনি মই এতিয়া থৈ দিম আৰু মই কেৰাহী বহাই লৈছো এনেকে গেছত কেৰাহীত মই এতিয়া তেল দি আছো লৈ লৈছো মই এনেকে গোটা জিৰা এলাইচি আৰু ডালচেনি আৰু এফালে শুকান জলকীয়া আৰু তেজপাত এখিনি মই এতিয়া ইয়াত দি দিছো আৰু মই এনেকে গোটা জিৰা আৰু আদা মই পিছি লৈছো এখিনি মই এতিয়া ইয়াত দি দিছো মছলা মোৰ ভজা হৈ গৈছে আৰু মই দি আছো এনেকে বিলাহী কাটি লৈছিলো বিলাহীখিনি মই এতিয়া দি দিছো ইয়াত দি মই এখিনি অকনমান সময় মিক্স কৰি লম আৰু দিছো মই 1 চামুচ এনেকে হালধি পাউডাৰ দিছো মই জিৰা পাউডাৰ 1 চামুচ জলকীয়া গুৰি দিছো মই 1 চামুচ এখিনি দি মই আকৌ ভালকৈ মিক্স কৰি লম দি আছো মই সোৱাদ অনুযায়ী নিমখ আপোনালোকৰ যিমানখিনি নিমখ দৰকাৰ সিমানখিনি আপোনালোকে ব্যৱহাৰ কৰিব আৰু নিমখ দিলে বিলাহীখিনি ধুনিয়াকৈ সিজি যাব কোমল হৈ আহিব আৰু এখিনি মই এতিয়া অকমান সময় ভালকৈ ইয়াৰ পৰা তেল ওলাই আহালৈকে মই এই মছলাখিনি ভাজি লম যিমান মছলা ভাজিব আপোনালোকে সিমান খাবৰ কাৰণে সোৱাদ হয় সেইকাৰণে ভালকৈ মছলাখিনি ভাজিব লাগে মই এতিয়া অকনমান পানী দি দিছো যাতে মছলা তলৰ ফালে লাগি নধৰে দি মই এখিনি ভালকৈ মিক্স কৰি লম আৰু অকনমান সময় ভালকৈ এখিনি ভাজি লম এতিয়া মোৰ এই মছলাখিনি ভজা হৈ গৈছে মই এখিনি এতিয়া নমাই ৰাখি দিম খিচিৰি বনাবৰ কাৰণে মই এনেকে গেছৰ সসপেন বহাই দিছো সসপেনত পানী মই দি দিছো পানী মোৰ গৰম হৈ গল এতিয়া মই ইয়াত এই আগতে ভাজি ৰখা এই মগুৰ দালিখিনি মই এতিয়া ইয়াত দি দিছো আৰু মই এনেকে চাউল মই ধুই থৈ দিছিলো এনেকে 2 টেমা মই এতিয়া এই চাউলখিনি দালিৰ লগত একেলগে দি দিম একদম খুব ভাল এটা ৰেচিপি আপোনালোকে মই যেনেকে বনাইছো আপোনালোকে এনেকে ঘৰত বনাই খাব খুব ভাল লাগিব খাই খিচিৰি ৰেচিপি সদায়টো একে নিচিনা খাই ভাল নালাগে আজি যেনেকে দেখাইছো এনেকেও আপোনালোকে বনাব আৰু খাব এতিয়া মোৰ এনেকে চাউল আৰু এই দালিখিনি সিজি গৈছে এতিয়া মই ইয়াত সবজিখিনি দি দিম এনেকে আগত ভাজি ৰখা সবজিখিনি মই এতিয়া ইয়াত দি দিছো আৰু মই এতিয়া এনেকে মটৰ লৈ আছো কেঁচা মটৰ এখিনি মই এতিয়া দি দিছো দি মই এখিনি আকৌ ভালকৈ অকমান সময় সিজাই লম এনেকে মোৰ সবজি সিজি গৈছে আৰু মই আগত যে এনেকে মছলাখিনি ভাজি ৰাখিছিলো এতিয়া মই এখিনি ইয়াত দি দিম এতিয়া মই এখিনি ধুনিয়াকৈ মিক্স কৰি লম এতিয়া মই ইয়াত দি আছো কেঁচা জলকীয়া এনেকে মই কেঁচা জলকীয়া ফালি লৈছিলো এখিনি মই দি দিছো
আৰু দিছোঁ মই ধনিয়াৰ পাত দি মই এইখিনি মিক্স কৰি দিম ধুনীয়াকৈ অলৰেডি মোৰ খিচাৰি হৈ গৈছে এতিয়া মই লাষ্টত অকণমান ইয়াত ঘিউ দিম এতিয়া মোৰ এইখিনি খিচাৰিখিনি হৈ গৈছে মই এতিয়া এইখিনি নমাই তাৰপিছত আপোনালোকক সাফ কৰি দেখুৱাম এনেকৈ মই আপোনালোকক সাফ কৰি দেখুৱালোঁ আৰু তাৰ লগত দিছোঁ মই বেঙেনাৰ বৰা চাওক দেখিবলৈ ধুনীয়া হৈছে আৰু মই এই ৰেচিপিটো আপোনালোকক যেনেকৈ বনাইছোঁ এনেকৈ আপোনালোকে ঘৰত বনাই খাব আৰু খায়ো খুব ভাল পাব আৰু ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে সাবস্ক্ৰাইব কৰি দিব আৰু লগতে কমেণ্ট কৰি জনাব মোৰ এই ৰেচিপিটো কেনেকুৱা হ'ল আৰু লগতে এটা লাইক কৰি দিব আজিলৈ মই ৰেচিপিটো ইমানতে শেষ কৰিলোঁ আকৌ নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ